মই সাপটো মানে ৰাতিপুৱা এই চোতালৰ বন চিগুণাই আছিলোঁ, তেনেকুৱাতে খেৰ মেজিত মানে গোহালি ঘৰত সেই এইটো মুৰ্গী চিঞৰে, আৰু মুৰ্গী চিঞৰ শুনি পেলাই মই চাপি যাওঁ, তেতিয়া সাপটোৱে মানে মুৰ্গীটো ধৰি পেলাই মেৰিয়াই পেলাই পকৰফালেদি ধৰি আছে, আৰু মই সাপটো দেখোঁ, দেখি পেলাই ওচৰগৰীয়াক খবৰ দিওঁ, আৰু মোৰ মাইকী মানুহ তেতিয়া ওলাই আহে, আহি পেলাই সাপটো দেখি ওচৰগৰীয়াক খবৰ দিওঁ, আৰু ওচৰগৰীয়া আহি পেলাই সাপটো মানে খেদি দিবলৈ হেৰি নকৰি স্বৰূপক মাতে, চৌ শইকীয়া, চৌ শইকীয়া আহিলে, আহি পেলাই সাপটো মানে খেৰখিনি লুটিয়াই দিলোঁ, দিয়া দিয়াৰ পিছতে এই সাপটো ওলাই পৰিল, তাৰ সি হাতত মুখত ধৰি পেলাই সাপটো তললৈ বগাই দিয়ে, আৰু লগতে মানে আমিও ধৰি পেলাই চাৰিজন মানুহে সাপটো ধৰোঁ, 11 ফুট দীঘল আৰু সেই 25 কেজিমান হ'ব, এতিয়া বনকৰ্মীক খবৰ দিছোঁ আহি নিবহি। মুরগি খাই রাখলো না? হ্যাঁ।